টকার উজান উঠিছে বড়োলেণ্ডত। 500 টকীয়া নোটর বান্দিল লৈ শুইছে UPPLৰ নেতা। তৃতীয় পর্যায়ের নির্বাচনের প্রাক মুহূর্তত বিটিআরত উঠিছে টকার উজান। সোশ্যাল মিডিয়াত ভাইরাল হয়েছে লাখ লাখ টকার বান্দিল সাজু করে রখা কেইখনমান ফটো। এই ফটো কেইখনত দেখা গৈছে UPPLৰ নেতা নিপুরঞ্জন বসুমতারী, দুলারায় বসুমতারী, জন্তী বসুমতারী, নিব্রত ব্রহ্ম, খামদাও ব্রহ্ম আর এন্থনি নার্জারী নামৰ UPPLৰ সদস্যজনক। 500 টকীয়া নোটৰ বান্দিলসমূহ সাজু কৰি ৰখা দেখা গৈছে ফটো কেইখনত। বিৰোধী দল BPFও নিজৰ ছ'চিয়েল মিডিয়াৰ একাউণ্টত শ্বেয়াৰ কৰিছে এই বিতৰ্কিত ফটো কেইখন। BPF দলে 3 কোটি টকা থকা বুলি দাবী কৰিছে। নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত টকাৰ ফটো ভাইৰেল হোৱা এই দৃশ্যই প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে সমগ্ৰ BTRত। ইফালে মুখ্যমন্ত্ৰীও এই সম্পৰ্কত প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। জনজাতীয় লোকে নিজৰ দৰে জীয়াই থাকিব খোজে, তাক আমি বাধা দিব নালাগে। আৰু এইবিলাকত বহুত বেছি বাধা দিওঁ। পেপাৰে পত্ৰই আমি জেনেৰেল মানুহবিলাকে বেছিকৈ লিখালিখি কৰোঁ, সেইকাৰণে মানুহবিলাকে আমাক বেয়া পাই যায়। ক'ৰবাত 10 টকা এটা, কোনোবাই পুৰণা 10 টকা নোট এটা ল'লেই কিন্তু কি কৰিব? সেইকাৰণে এটা বেঞ্জামিনৰ নিউজটো গোটেই ভাৰতত যাব পাৰে নেকি? এটা 10 টকা নোট এটা লৈ শুই আছে বেচেৰাই, গোটেই নোটখিনি গণতি কৰিলে 5000 টকাও নহয়। এইটোকে চেনচেশ্যনেল জাৰ্ণেলিজিম কৰাৰ প্ৰয়োজন নাথাকে। তাৰ ফলত কি হয়, জনজাতীয় মানুহবিলাকে মনত দুখ পায়, কাৰণ জাৰ্ণেলিষ্টবিলাকতো চব মেক্সিমাম নন ট্ৰাইবেল থাকে। তেওঁলোকে মনত দুখ পায় আৰু দুখ পাই তেওঁলোক আমাৰ মাজৰ পৰা আঁতৰি যায়। কোকৰাঝাৰত নিৰ্বাচনী প্ৰচাৰ তুংগত থকাৰ সময়তে এই ফটোৱে হাহাকাৰ লগাইছে PTRবাসীৰ মাজত। ইয়াৰ পূৰ্বেও টকাৰ ওপৰত শুই থকা এখন ফটো ভাইৰেল হৈছিল UPPLৰ নিলম্বিত নেতা বেঞ্জামিন বসুমতাৰীৰ। টকাৰ ফটো এতিয়া অস্বস্তিত পেলাইছে UPPL দলটোকো। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। টকাৰ উজান উঠিছে বড়োলেণ্ডত। 500 টকীয়া নোটৰ বান্দিল লৈ শুইছে UPPLৰ নেতা। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত BTRত উঠিছে টকাৰ উজান। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে লাখ লাখ টকাৰ বান্দিল সাজু কৰি ৰখা কেইখনমান ফটো। এই ফটোকেইখনত দেখা গৈছে UPPLৰ নেতা নিপুৰঞ্জন বসুমতারী, দুলারায় বসুমতারী, জন্তী বসুমতারী, নিব্রত ব্রহ্ম, খামদাও ব্রহ্ম আর এন্থনি নার্জারী নামৰ UPPLৰ সদস্যজনক। 500 টকীয়া নোটৰ বান্দিলসমূহ সাজু কৰি ৰখা দেখা গৈছে ফটো কেইখনত। বিৰোধী দল BPFও নিজৰ ছ'চিয়েল মিডিয়াৰ একাউণ্টত শ্বেয়াৰ কৰিছে এই বিতৰ্কিত ফটো কেইখন। BPF দলে 3 কোটি টকা থকা বুলি দাবী কৰিছে। নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত টকাৰ ফটো ভাইৰেল হোৱা এই দৃশ্যই প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে সমগ্ৰ BTRত। ইফালে মুখ্যমন্ত্ৰীও এই সম্পৰ্কত প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। জনজাতীয় লোকে নিজৰ দৰে জীয়াই থাকিব খোজে, তাক আমি বাধা দিব নালাগে। আৰু এইবিলাকত বহুত বেছি বাধা দিওঁ। পেপাৰে পত্ৰই আমি জেনেৰেল মানুহবিলাকে বেছিকৈ লিখালিখি কৰোঁ, সেইকাৰণে মানুহবিলাকে আমাক বেয়া পাই যায়। ক'ৰবাত 10 টকা এটা, কোনোবাই পুৰণা 10 টকা নোট এটা ল'লেই কিন্তু কি কৰিব? সেইকাৰণে এটা বেঞ্জামিনৰ নিউজটো গোটেই ভাৰতত যাব পাৰে নেকি? এটা 10 টকা নোট এটা লৈ শুই আছে বেচেৰাই, গোটেই নোটখিনি গণতি কৰিলে 5000 টকাও নহয়। এইটোকে চেনচেশ্যনেল জাৰ্ণেলিজিম কৰাৰ প্ৰয়োজন নাথাকে। তাৰ ফলত কি হয়, জনজাতীয় মানুহবিলাকে মনত দুখ পায়, কাৰণ জাৰ্ণেলিষ্টবিলাকতো চব মেক্সিমাম নন ট্ৰাইবেল থাকে। তেওঁলোকে মনত দুখ পায় আৰু দুখ পাই তেওঁলোক আমাৰ মাজৰ পৰা আঁতৰি যায়। কোকৰাঝাৰত নিৰ্বাচনী প্ৰচাৰ তুংগত থকাৰ সময়তে এই ফটোৱে হাহাকাৰ লগাইছে PTRবাসীৰ মাজত। ইয়াৰ পূৰ্বেও টকাৰ ওপৰত শুই থকা এখন ফটো ভাইৰেল হৈছিল UPPLৰ নিলম্বিত নেতা বেঞ্জামিন বসুমতাৰীৰ।
টকাৰ ফটো এতিয়া অস্বস্তিত পেলাইছে ইউ পি পি এল দলটোকো। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।